नमस्कार बंधु बान्धवी सानी टेक्नोलॉजी यूट्यूब चेनेल तो ले मैं सानी आपनालोक सकलोके पुनर्बार स्वागतम जानाइछो। तो बंधु बान्धवी आज रातिपुवा आपनालोकर बाबे नटा कोई गुरुत्वपूर्ण खबर उलाइछे। गुटेकेटा खबरे आपनालोकर बाबे बहुते गुरुत्वपूर्ण। तो सम्पूर्णके भिडिओटो हेखलके स्किप नकराके चाइ थाकक। तो बंधु बान्धवी एतियालैके जदि भिडिओटो लाइक करा नाइ प्लीज एटा लाइक करिब, भिडिओटो शेयर करिब आपनालोकर फ्रेन्डसकलर माजत, आरु एतियालैके जदि चेनेलटो साबस्क्राइब करा नाइ प्लीज साबस्क्राइब करि साइडत थका जेतु बेल आइकन আছে প্রেস কৰি অল অপচনটো ক্লিক কৰিব। মই যেতিয়া আপোনালোকৰ বাবে এনেকুৱা ধৰণৰ ভিডিঅসমূহ দিম তেতিয়া আপোনালোকে সকলোকে ফার্স্টত নোটিফিকেশনসমূহ পাই থাকিব। তো বন্ধু-বান্ধৱীসকল আহক ভিডিঅটো আৰম্ভ কৰোঁ। আজির প্রথম খবর হৈছে এটা গুরুত্বপূর্ণ খবর, 30 লাখ কেন্দ্রীয় সরকারের কর্মচারীর বাবে আকর্ষণীয় বোনাস, বৃহৎ ঘোষণা মোদী সরকারের, মন্ত্রীর দাবি একেলগে সরকারি একাউন্টত সোমাব সরকারি ধন। উৎসবৰ বতৰত কেন্দ্ৰীয় চৰকাৰৰ কৰ্মচাৰীৰ বাবে কেন্দ্ৰৰ ডাঙৰ উপহাৰ। দুৰ্গা পূজাৰ পঞ্চমীৰ দিনা আছিল এই সুখবৰ। 30 লাখ চৰকাৰী কৰ্মচাৰীৰ বাবে ডাঙৰ ঘোষণা কৰিলে মোদী চৰকাৰে। চৰকাৰী কৰ্মচাৰীৰ বাবে 3,737 কোটি টকাৰ বোনাছ অনুমোদন জনালে কেন্দ্ৰীয় কেবিনেটে। বুধবাৰে দুপৰীয়া সংবাদমেলত কেন্দ্ৰীয় মন্ত্ৰী প্ৰকাশ জাভেদকাৰে জনায় যে 2019-20 বিত্তীয় বৰ্ষৰ বাবে প্ৰডাক্টিভিটি আৰু নন প্ৰডাক্টিভিটি বোনাছ অনুমোদন দিছে কেন্দ্ৰীয় মন্ত্ৰীসভাই। ইয়াৰ বাবে সৰ্বমুঠ খৰচ হ'ব 3,737 কোটি টকা। ইয়াৰ ফলত উপকৃত হ'ব 30 লাখৰো অধিক নন গেজেটেড চৰকাৰী কৰ্মচাৰী। ইয়াৰ লগতে কেন্দ্ৰীয় মন্ত্ৰীয়ে জনায় যে বোনাছৰ সকলো ধন একেলগে চৰকাৰী একাউণ্টত সোমাব, দশমীৰ আগতেই প্ৰতিগৰাকী কৰ্মচাৰী লাভ কৰিব বোনাছ। বোনাছৰ দাবী বহুদিন ধৰি কৰি আছিল চৰকাৰী কৰ্মচাৰীসকলে, আনকি কৰ্মাত সুবৃত্তিও হৈ পৰিছিল। তাৰ মাজতে এতিয়া মোদী চৰকাৰে কৰিলে বৃহৎ ঘোষণা। বোনাছৰ এই ঘোষণাৰ ফলত উপকৃত হ'ব এমপ্লয়িজ প্ৰভিডেণ্ট ফ্ৰণ্ট, ভাৰতীয় ডাকসহ চৰকাৰৰ বিভিন্ন দপ্তৰ আৰু প্ৰতিষ্ঠানত কৰ্মৰত চৰকাৰী কৰ্মচাৰী। আৰু পাছৰটো খবৰ হৈছে গুৱাহাটীত ড্ৰাই ডে ঘোষণা, দুৰ্গা পূজাত নাপাব আপুনি সুৰা। কামৰূপ জিলা উপায়ুক্তই এই ঘোষণা কৰিছে। গুৱাহাটীত বন্ধ থাকিব সুৰাৰ বিপণী, বাৰ আৰু হোলচেল ৱেৰহাউচ। দুৰ্গা পূজালৈ মাজত মাত্ৰ কেইটামান দিন, এতিয়া সমগ্ৰ দেশবাসী এতিয়া সাজু হৈ উঠিছে আনন্দৰ উৎসৱৰ পালন কৰিবলৈ। গুৱাহাটীৰ বজাৰত এতিয়া অভাৱনীয় ভিৰ, পূজা বুলি এযোৰ কাপোৰ ল'বলৈ। প্ৰতিটো মণ্ডপ আটক ধুনীয়াকৈ সজাই তোলা হৈছে কেৱল মাথো অপেক্ষা দুৰ্গা পূজা আৰম্ভ হোৱাক লৈ। কিন্তু ইয়াৰ মাজতে সুৰাপায়ীসকলৰ বাবে এটা দুখবৰ, দুৰ্গা পূজাৰ এটা দিনত বিচাৰিলেও পান কৰিব নোৱাৰিব সুৰা, কাৰণ ড্ৰাই ডে। বিজয়া দশমীৰ দিনা গুৱাহাটীত ড্ৰাই ডে ঘোষণা কৰা হৈছে। কামৰূপ জিলা উপায়ুক্তই এই ঘোষণা কৰিছে। গুৱাহাটীত বন্ধ থাকিব সুৰাৰ বিপণী, বাৰ আৰু হোলচেল ৱেৰহাউচ। দশমীৰ দিনা সুৰাই বিঘিনি ঘটোৱাৰ আশংকা প্ৰকাশ কৰি এই নিৰ্দেশনা প্ৰদান কৰা হৈছে। সুৰাৰ বিক্ৰী আৰু ক্ৰয়ৰ ক্ষেত্ৰত নিষেধাজ্ঞা প্ৰদান কৰা হৈছে। আৰু পাছৰটো খবৰ হৈছে ইয়াতকৈ বেছি ল'ব নোৱাৰিব, ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰিলে ব্যক্তিগত খণ্ডৰ বিদ্যালয় ল'বলগীয়া মাচুল, অমান্য কৰিলে বিপদ। এতিয়াৰ পৰা নিজৰ ইচ্ছা অনুসৰি ব্যক্তিগত খণ্ডৰ বিদ্যালয় বঢ়াব নোৱাৰিব মাচুল, ৰাজ্য চৰকাৰে নিৰ্ধাৰণ কৰি দিলে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ৰ মাচুল। এই সন্দৰ্ভত শিক্ষা বিভাগে জাৰি কৰিছে স্পষ্ট নিৰ্দেশনা। 16-জনীয়া মাচুল নিয়ন্ত্ৰণ কমিটিয়ে জাৰি কৰা অনুসৰি প্ৰথম শ্ৰেণীৰ পৰা পঞ্চম শ্ৰেণীলৈকে ব্যক্তিগত খণ্ডৰ বিদ্যালয়ে বাৰ্ষিক মাচুল ল'ব পাৰিব সৰ্বাধিক 27,000 টকা। ষষ্ঠ শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈকে বাৰ্ষিক মাচুল নিৰ্ধাৰণ কৰা হৈছে সৰ্বাধিক 32,000 টকা। একাদশ শ্ৰেণীত বিজ্ঞান শাখাত বাৰ্ষিক মাচুল হ'ব সৰ্বাধিক 37,000 টকা, আনহাতে কলা শাখাত বাৰ্ষিক মাচুল সৰ্বাধিক 32,000 টকা। বাণিজ্য শাখাৰ সৰ্বাধিক বাৰ্ষিক মাচুল হৈছে 33,000 টকা আৰু অন্যান্য বিভাগৰ বাবে 35,000 টকা নিৰ্ধাৰণ কৰা হৈছে। বছৰি সকলো খৰচ অন্তৰ্ভুক্ত কৰা হৈছে এই বাৰ্ষিক মাচুলত। ইয়াত কেৱল ছাত্ৰ ছাত্ৰীৰ বাবে বাছ ভাড়া অন্তৰ্ভুক্ত কৰা হোৱা নাই। 2021-22 বৰ্ষৰ বাবেহে এই বাৰ্ষিক মাচুল ধাৰ্য কৰা হৈছে। যিসমূহ ব্যক্তিগত খণ্ডৰ বিদ্যালয় এই নিয়মসমূহ অৱমাননা কৰিব তেনে বিদ্যালয়সমূহৰ বিৰুদ্ধে কঠোৰ শাস্তিমূলক ব্যৱস্থা গ্ৰহণ কৰিব ৰাজ্যৰ শিক্ষা বিভাগে। পাছৰটো খবৰ হৈছে প্ৰতিমাহে ঘৰ চলাবলৈ পত্নীক টকা ট্ৰান্সফাৰ কৰে যদি পত্নীয়ে পাব পাৰে নেকি আয়কৰ নোটিচ। কৰোণা সংকটৰ মাজত দৈনন্দিন জীৱনৰ প্ৰয়োজনীয় সামগ্ৰীৰ বেছিভাগ অনলাইন শ্বপিং মগোৱা হয়। এনেকুৱা যদি আপুনি প্ৰতিমাহে নিজৰ পত্নীৰ একাউণ্টত টকা ট্ৰান্সফাৰ, মানি ট্ৰান্সফাৰ কৰে, তেনেহ'লে তেওঁক ইনকাম টেক্স ডিপাৰ্টমেণ্টে নটিচ, ইনকাম টেক্স নটিচ আহিব পাৰে নেকি।
আপুনি পত্নীক ঘৰ চলাবলৈ গিফ্ট মানি দিয়াৰ কথা কৈ ইনকাম টেক্স ৰেহাই পাবলৈ চেষ্টা কৰিছে নেকি? আহক জানো এইবোৰ প্ৰশ্নৰ উত্তৰ। বৰ্তমান বেছিভাগ লোকে ডিজিটেল পে'মেণ্ট কৰাটো পচন্দ কৰে। বৰ্তমান সময়ত মানুহে দৈনন্দিন জীৱনত প্ৰয়োজনীয় সামগ্ৰী অনলাইন শ্বপিং আৰু ডিজিটেল পে'মেণ্ট কৰে। এনেকুৱাত আপুনি যদি প্ৰতিমাহে পত্নীৰ একাউণ্টত ঘৰ চলাবলৈ টকা ট্ৰান্সফাৰ কৰে, তেনেহ'লে প্ৰশ্ন উঠে যে আপোনাৰ পত্নীয়ে ইনকাম টেক্স নটিচ পাব পাৰে নেকি, নে এই ধনক আপুনি গিফ্ট মানি কৈ টেক্স ডিডাকশ্যন লাভ উঠাব পাৰে। যদি স্বামীৰ পৰা টকা পাইছে তেনেহ'লে কৰ দিব লাগিব নেকি? যদি আপুনি ঘৰ খৰচৰ কাৰণে প্ৰতিমাহে টকা দিয়ে বা গিফ্ট হিচাপে ধন দিয়ে, তেনেহ'লে আপোনাৰ পত্নীৰ ওপৰত ইনকাম টেক্স আদায়ৰ দায়িত্ব নাহে। এই দুয়োটা স্বামীৰ ইনকাম হিচাপে ধৰা হয়। পত্নীয়ে ইয়াৰ কাৰণে কোনো ধৰণৰ আয়কৰ বিভাগৰ নটিচ নাপায়। কিন্তু পত্নীয়ে যদি বাৰে বাৰে এই টকা ক'ৰবাত বিনিয়োগ কৰে, তেনেহ'লে ইয়াৰ পৰা তেওঁৰ যি উপাৰ্জন হ'ব সেই আয়ৰ কৰ ওপৰত কৰ দিব লাগিব। দ্বিতীয় অৰ্থত বিনিয়োগৰ গণনা বছৰেকৰ ভিত্তিত পত্নীৰ ইনকাম গণ্য কৰা হ'ব, যিটোৰ ওপৰত টেক্স দিব লাগিব। ইনকাম টেক্সৰ নিয়ম মতে যদি আপুনি ইনকামেৰে পত্নীক উপহাৰ হিচাপে টকা দিয়ে, তেনেহ'লে আইনী ৰূপত এয়া ভুল নহয়। অৱশ্যে ইয়াৰ ওপৰত আপুনি কোনো ধৰণৰ কৰ ৰেহাই লাভ নকৰে। ইনকাম টেক্স আইনৰ ইনকাম টেক্স এক্ট অধীনত নিজৰ উপাৰ্জনেৰে যদি আপুনি উপহাৰ হিচাপে পত্নীক টকা দিয়ে, তেনেহ'লেও সেয়াও আপোনাৰ উপাৰ্জন গণ্য কৰা হ'ব বুলি আপুনিয়ে কৰ দিব লাগিব। দৰাচলতে স্পাউছ ৰিলেটিভ কেটেগৰীত আহে। এনেকুৱাত গিফ্ট ট্ৰানজেকশ্যনত কোনো কৰ দিব নালাগে। যদি আপুনি পত্নীৰ একাউণ্টত প্ৰতিমাহে কিবা এমাউণ্ট দিয়ে আৰু সেই ধন চিপৰ দ্বাৰা মিউচুৱেল ফাণ্ডত চমুকৈ AMF বিনিয়োগ কৰে, তেনেহ'লে সেই টকাৰ ওপৰত ইনকাম টেক্স ৰিটাৰ্ণ ফাইল কৰাৰ কোনো প্ৰয়োজন নাই আৰু তাৰ ওপৰত কোনো ধৰণৰ কৰ দিব নালাগে। এই টকাৰ বিনিয়োগৰ ফলত হোৱা উপাৰ্জন স্বামীৰ টেক্সেবল ইনকামৰ সৈতে সংযুক্ত হ'ব। অৱশ্যে বিনিয়োগৰ দ্বাৰা হোৱা উপাৰ্জন পুনৰ লগাই হোৱা উপাৰ্জনত পত্নীয়ে ইনকাম টেক্স দিব লাগিব। অৱশ্যে এই কথা মনত ৰাখিব লাগিব যে যিকোনো ধৰণৰ আয়ৰ ওপৰত RTI ফাইল কৰাটো জৰুৰী। পাছৰটো খবৰ হৈছে কংগ্ৰেছৰ চৰকাৰ আহিলে 90,000 যুৱক যুৱতীৰ লগতে প্ৰত্যেক পৰিয়ালৰে একোজনে লাভ কৰিব চাকৰি। বুধবাৰে নলবাৰীত অগপ বিজেপি হিন্দু জাগৰণ মঞ্চ ত্যাগ কৰি প্ৰায় 400 লোকে যোগদান কৰে কংগ্ৰেছ দলত। নলবাৰীত হোৱা যোগদান কাৰ্যসূচীত ভাষণ প্ৰদান কৰি ৰিপুণ বৰাই কয় যে দেশৰ সম্পত্তি বিক্ৰী কৰি দেশ চলোৱা প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেশৰ এজন নিষ্কৰ্মা সন্তান। লগতে ৰিপুণ বৰাই বিজেপি চৰকাৰক কটাক্ষ কৰি কয় যে বিজেপি চৰকাৰে আগফালে 100 টকা দি পিছফালেৰে 1,000 টকা পকেট মাৰে, আনহাতে কংগ্ৰেছৰ চৰকাৰ আহিলে এবছৰৰ ভিতৰতে 90,000 যুৱক যুৱতীক চাকৰি প্ৰদান কৰিব বুলি ঘোষণা কৰাৰ লগতে প্ৰতি পৰিয়ালত এজনকৈ চাকৰি দিয়া হ'ব বুলিও ঘোষণা কৰে ৰিপুণ বৰাই। আগন্তুক নিৰ্বাচনত কংগ্ৰেছ চৰকাৰ আহিলে আশাকৰ্মী দুগুণ বৃদ্ধি কৰা হ'ব। মধ্যাহ্নভোজনৰ ৰান্ধনিৰ চাকৰি নিয়মীয় কৰা হ'ব। কান দোলন সম্পৰ্কে যিবোৰ গোচৰ ৰুজু কৰা হৈছে, এই গোচৰ কংগ্ৰেছ চৰকাৰ আহিলে এমাহতে প্ৰত্যাহাৰ কৰা হ'ব বুলিও ঘোষণা কৰে ৰিপুণ বৰাই। একেদৰে SI কেলেংকাৰী সম্পৰ্কে প্ৰতিক্ৰিয়া ব্যক্ত কৰি কয় যে তেওঁ কয় যে অসম আৰক্ষীৰ ওপৰত বিশ্বাস নাই, চোৰক কেলেংকাৰী তদন্ত কৰিব দিয়া বুলিও কটাক্ষ কৰে কংগ্ৰেছী নেতাগৰাকীয়ে। উল্লেখযোগ্য যে আজি নলবাৰীত অনুষ্ঠিত বৃহৎ যোগদান কাৰ্যসূচীত নলবাৰী অকপৰ উপসভাপতি তথা নলবাৰী বাৰ কাউন্সিলৰ সভাপতি তাইজুদ্দিন আহমেদে কংগ্ৰেছত যোগদান কৰে। পাছৰটো খবৰ হৈছে দেশত 5G নেটৱৰ্কৰ ক্ষেত্ৰত আৰু এক ধাপ আগুৱাই গ'ল কোৱালকম জিঅ' জ্যোতি। এইবাৰ দুৰ্দান্ত গতিৰ ইণ্টাৰনেটৰ সূচনাৰ অপেক্ষাত ভাৰত কোৱালকম টেকনলজি জিঅ' প্লেটফৰ্ম লিমিটেড তথা তেওঁলোকৰ অধীনস্থ সহায়ক সংস্থা ৰেডিডিছ কৰ্পৰেচন দেশত 5G নেটৱৰ্কৰ পৰিকাঠামো তথা পৰিসেৱাৰ কাম কাজ আৰম্ভ কৰিবলৈ লৈছে। সংস্থাৰ ফালৰ পৰা ঘোষণা কৰা হৈছে যে 5G পৰীক্ষা নিৰীক্ষা প্ৰায় শেষ স্তৰত উপনীত হৈছে। ইয়াত 1 Gbps স্পীড পোৱা গৈছে। ইয়াৰ ফলত 5G পৰিকাঠামো গঠনৰ ক্ষেত্ৰতো আস্থা অৰ্জন কৰিছে জিঅ'ই। একে সময়তে গিগাবাইজ 5G INR প্ৰডাক্ট পৰ্টফলিঅ'টো ভাৰত নাম সন্নিৱিষ্ট হৈছে। লগতে অৱশ্যে গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিছে জিঅ'ই। 5G ইণ্টাৰনেটৰ কানেকশ্যন স্মাৰ্টফোন বা লেপটপ বা ARVR প্ৰডাক্ট সকলোতে পোৱা যাব। বেছি ডাটাহাৰ গতিকে ডিজিটেল অভিজ্ঞতাক আৰু সুখবৰ কৰি তুলিব। ৰিলায়েন্সজৈ ইনকামৰ প্ৰেচিডেণ্ট মেথিউ উমেনে জনাই কোৱালকম টেকনলজিকৰ সৈতে কাম কৰিবলৈ পাই আমি অত্যন্ত সুখী। নতুন জেনেৰেশ্যনৰ ক্লাউড নেটিভ 5G ৰাণ প্ৰযুক্তিৰ সৈতে কাম কৰিছোঁ আমি। কোৱালকম টেকনলজিৰ সৈতে জিঅ'ই হাত মিলাই যি সুৰক্ষিত ৰাণ চলিউশ্যন তৈয়াৰ কৰিছে, সিয়ে স্থানীয় উৎপাদনৰ ক্ষেত্ৰত এক দৃষ্টান্ত স্থাপন কৰিছে। ইয়াৰ ফলত আত্মনিৰ্ভৰ ভাৰতৰ কাৰণে এক সফল পদক্ষেপ বিবেচিত হৈছে। 5G দেশ হিচাপে দেশৰ নাম উঠিছে। অন্যফালে 4G 5G কোৱালকম টেকনলজিৰ ছিনিয়ৰ
ভাইস প্রভিডেন্ট তথা জেনেৰেল মেনেজাৰ দুৰ্গা মালাডিয়া জনাই বিশ্বজুৰি 5G পৰিকাঠামো গঠন কৰিব বিচাৰে কোৱালকম টেকনলজিয়ে। ৰিলায়েন্সৰ 5G সৈতে সংযুক্ত হৈ ভাৰতত দ্ৰুতগতিৰ ইণ্টাৰনেটৰ পৰিসীমাৰ লক্ষ্য লৈছোঁ আমি। উল্লেখ্য যে ভাৰতত ডিজিটেল পৰিসীমাৰ ক্ষেত্ৰত অতিশয় গুৰুত্বপূৰ্ণ ভূমিকা গ্ৰহণ কৰিছে জিঅ'ই। পাছৰটো খবৰ হৈছে 2021ৰ নিৰ্বাচনত কংগ্ৰেছ মিত্ৰজোঁটে উজনিত লাভ কৰিব সৰ্বাধিক আসন ৰকিবুল হুছেইনৰ মন্তব্য। শিৱসাগৰত উপস্থিত জ্যেষ্ঠ কংগ্ৰেছ নেতা ৰকিবুল হুছেইন দলীয় সাংগঠনিক কামত শিৱসাগৰলৈ আহি তুলাধনা দি গ'ল হিমন্ত বিশ্ব শৰ্মাক। দলীয় সাংগঠনিক কামত শিৱসাগৰলৈ আহি নগৰৰ জেং নিকটিয়াত সাংবাদিকৰ সৈতে হোৱা বাৰ্তালাপত কংগ্ৰেছ দলৰ জ্যেষ্ঠ নেতাগৰাকীয়ে আগন্তুক নিৰ্বাচনত কংগ্ৰেছ আৰু বাওঁপন্থী দলৰ মিত্ৰতাই বিজেপি বিৰোধী সংযুক্ত মৰ্চাক সহায় কৰিব বুলি কয়। তেওঁ কয় যে বদৰুদ্দিন আজমলৰ লগত কংগ্ৰেছ দলৰ মিত্ৰতাক লৈ বিজেপি দলৰ ৰাজনৈতিক বিশেষজ্ঞ হিমন্ত বিশ্ব শৰ্মাৰ অংকত জংক পংক লাগিছে, যাৰ বাবে তেওঁ উজনিত আহি যিকোনো কথা কৈ আছে। কিন্তু প্ৰকৃততে আজমল পাৰ্টীৰ লগত আনুষ্ঠানিক মিত্ৰতা বিজেপিয়ে কৰি থৈছে। পঞ্চায়ত দখলৰ বাবে নগাঁও আৰু দৰঙত কোনে বিজেপিৰ লগত মিত্ৰতা কৰিছিল বুলি কংগ্ৰেছ নেতাগৰাকীয়ে প্ৰশ্ন উত্থাপন কৰে। তেওঁ আৰু কয় যে এইবাৰ কংগ্ৰেছৰ মিত্ৰজোঁটে উজনিত সৰ্বাধিক আসন লাভ কৰিব বুলি মন্তব্য প্ৰকাশ কৰিছে। হিমন্ত বিশ্বৰ প্ৰতিবাৰ উজনি ভ্ৰমণত প্ৰতি সমষ্টিত 5,000কৈ ভোট কমিছে, ৰাইজে তেওঁৰ বিচলিয়ে মুখ চাব নিবিচৰা হৈছে বুলি প্ৰকাশ কৰে। আৰু পাছৰটো খবৰ হৈছে পৰ্যটকৰ বাবে মুকলি হ'ল কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান। 2020-21 পৰ্যটন বৰ্ষৰ বাবে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আনুষ্ঠানিকভাৱে মুকলি কৰে মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। বুধবাৰে দুপৰীয়া উদ্যানৰ কহৰা বনাঞ্চলৰ মিহিমুখ প্ৰৱেশদ্বাৰত উপস্থিত হৈ মুখ্যমন্ত্ৰীগৰাকীয়ে বন্তি প্ৰজ্বলন কৰি নাৰিকল ভাঙি প্ৰৱেশদ্বাৰৰ ফিটা কাটি আনুষ্ঠানিকভাৱে পৰ্যটকৰ বাবে মুকলি কৰে ৰাষ্ট্ৰীয় উদ্যানখন। ইয়াৰ পিছতে অনুষ্ঠানত মুখ্যমন্ত্ৰীক সংগত দিয়া মন্ত্ৰী অতুল বৰা, কেশৱ মহন্তসহ মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে উদ্যানৰ কহৰা বনাঞ্চলত জীপগাড়ীৰে প্ৰৱেশ কৰে। বনাঞ্চলৰ কাঠপৰা এলেকালৈকে পৰিভ্ৰমণ কৰি মুখ্যমন্ত্ৰীগৰাকী ওলাই আহি মিহিমুখত সাংবাদিকসকলক সম্বোধন কৰে। ইয়াৰ পাছতে দাবী দুপিৰ অনুষ্ঠানলৈ বুলি মুখ্যমন্ত্ৰীগৰাকী ৰাওনা হয়। ইফালে কাজিৰঙালৈ আগমন হোৱা পৰ্যটকৰ মূল আকৰ্ষণ হাতী চাফাৰী মুকলি হ'ব 1 নৱেম্বৰত। বিগত সময়ত বানৰ কবলত পৰি বিস্তৰ ক্ষতিসাধন হোৱা কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানখনৰ বহু এলেকা বৰ্তমানেও পানীৰ তলত থকাত কেৱল কহৰা বনাঞ্চলৰ মহিমুখৰ পৰা ভৈচামাৰী আৰু বাগৰি বনাঞ্চলৰ ডুঙালৈকেহে বৰ্তমান সময়ত পৰ্যটকে জীপ চাফাৰী কৰিব পাৰিব বুলি জানিবলৈ দিছে ৰাষ্ট্ৰীয় উদ্যান কৰ্তৃপক্ষই। আনহাতে উদ্যানৰ বাগৰি বনাঞ্চলৰ প্ৰৱেশদ্বাৰ পৰ্যটকৰ বাবে মুকলি কৰে মন্ত্ৰী কেশৱ মহন্তই। চৰ্দু খবৰ হৈছে গাড়ী চলাওঁতে মোবাইল ব্যৱহাৰত বাঢ়িছে মৃত্যু, কেন্দ্ৰৰ ৰিপৰ্ট ভয়ংকৰ ছবি। গাড়ী চলোৱাৰ সময়ত মোবাইল ব্যৱহাৰ কৰাৰ ফলত দেশত মৃত্যুৰ সংখ্যা বাঢ়িছে। 2018 চনৰ তুলনাত 2019ত এই বৃদ্ধি 33%। এই দাবী কেন্দ্ৰীয় পথ পৰিবহণ মন্ত্ৰালয়ৰ ৰিপৰ্টৰ। কেন্দ্ৰীয় ৰিপৰ্ট অনুযায়ী 2019 চনত দেশত 1.5 লাখৰো অধিক লোকৰ মৃত্যু হৈছে পথ দুৰ্ঘটনাত। ইয়াৰ ভিতৰত হেলমেট নিপিন্ধাৰ কাৰণে মৃত্যু হৈছে 30% আৰু ছিট বেল্ট নবন্ধাৰ কাৰণে 16%ৰ মৃত্যু হৈছে। কিন্তু 2018 আৰু 2019 চনৰ পৰিসংখ্যা হিচাপ কৰি দেখা গৈছে মোবাইল ব্যৱহাৰৰ কাৰণে মৃত্যুৰ হাৰ 33% বাঢ়িছে। পৰিসংখ্যাই কৈছে মোবাইল ব্যৱহাৰৰ কাৰণে 2019 চনত মুঠ মৃত্যু হৈছে 4,945জনৰ। 2018 চনত এইটো কাৰণত দুৰ্ঘটনাত মৃত্যু হৈছিল 30,707জনৰ। আনহাতে পথ দুৰ্ঘটনাৰ ক্ষেত্ৰত একেবাৰে ওপৰৰ ফালে থকা 5 ৰাজ্য হ'ল উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, মহাৰাষ্ট্ৰ, তামিলনাডু আৰু কৰ্ণাটক। আৰু মোবাইল ব্যৱহাৰৰ বাবে দুৰ্ঘটনাত মৃত্যু সকলোতকৈ বেছি উত্তৰ প্ৰদেশত। 2019 চনত এইটো কাৰণত ৰাজ্যত 2,650জনৰ মৃত্যু হৈছে। কেন্দ্ৰৰ ৰিপৰ্টত এইটো কোৱা হৈছে যে 2019 চনত দুচকীয়া গাড়ী চলাবলৈ গৈ দুৰ্ঘটনাত মৃত্যু হৈছে 56,137জনৰ। ইয়াৰ ভিতৰত ডাঙৰ সংখ্যাটো হেলমেট নিপিন্ধাৰ বাবে, এই সংখ্যা 44,664। 2018 চনত সংখ্যাটো আছিল 43,614গৰাকী। আৰু পাছৰটো খবৰ হৈছে অনলাইন UPI পে'মেণ্ট কৰাৰ পিছত টকা এনেকৈ কাটিলে কেনেকৈ ঘূৰাই পাব আপোনাৰ ধন। UPIৰে ফাণ্ড ট্ৰেন্সফাৰ ফেইল হোৱাৰ পিছতো বহুবাৰ একাউণ্টৰ পৰা টকা কাট খায়। এনেকুৱাত গ্ৰাহকে বুজি নাপায় যে কি কৰিব লাগে। গতিকে বিবুধিত পৰা এনে সময়ত গ্ৰাহকে কি কৰা উচিত জানো আহক। যদি আপুনিও স্মাৰ্টফোনেৰে দৈনিক ব্যৱহাৰ কৰা সামগ্ৰীবোৰ পে'মেণ্ট কৰে তেনেহ'লে UPI ট্ৰেঞ্জেকশ্যন আপোনাৰ কাৰণে হয়তো সাধাৰণ কথা। মোবাইল প্লেটফৰ্মৰে কোনো বেলেগ একাউণ্টত টকা ট্ৰেন্সফাৰ কৰিবলৈ ইউনিফাইড পে'মেণ্ট ইণ্টাৰফেচ বা UPI ব্যৱহাৰ কৰা হয়। বিভিন্ন বেংকে এনেকৈ মোবাইল এপ্লিকেশ্যনৰ জৰিয়তে টকা ট্ৰেন্সফাৰ কৰাৰ অনুমতি দিয়ে। ইয়াক গঢ়ি তুলিছে নেশ্যনেল পে'মেণ্ট কৰ্পৰেশ্যন অফ ইণ্ডিয়াই, চমুকৈ NPCL। ইয়াক নিয়ন্ত্ৰণ কৰা ৰিজাৰ্ভ বেংক আৰু ইণ্ডিয়ান বেংক এছ'চিয়েশ্যনে।
सेप्टेम्बर माह एन पी सी आईर पेमेंट प्लेटफर्म यू पी आई ट्रेन्जेक्शन रेकर्ड स्तर देखने पा गई आर बी आई तरफर जारी करसंख्या मते ट्रेन्जेक्शन एक दशमिक आठ आर पार कर गई इयार भेल्यू बाढ़ तीन लाख कोटी टकर सीपारे गुस गई एतिया जाना हक केनेकै आरु किय यू पी आईर जरिए ट्रेन्जेक्शन फेल है किय फेल है यू पी आई ट्रेन्जेक्शन विगत दिन में स्टेट बैंक अफ इंडिया एस बी आई और आई सी आई सी बैंक ग्राहक यू पी आई फंड ट्रांसफार कर बहु समस्या सम्मुखीन से दरअसलते जो अपना ट्रेन्जेक्शन लिमिट निर्धारित सीमा पार कर जाए तेनहले फेल हम विभाग बैंक बेसिभाग बैंक दिन तो दस बार ट्रेन्जेक्शन कर अनुमति दिए एकाउंट टका कम थे ट्रेन्जेक्शन फेल है भूल पिन दिले ट्रेन्जेक्शन फेल है इार बाहर टका पठियालिया व्यक्तिर डिटेल्स भूलक दिले ट्रेन्जेक्शन फेल है यू पी आईर फंड ट्रांसफार फेल हर पीछे बहुबार एकाउंटर टका काट खाए एने ग्राहक बुझी नपाय कि लगे गति के विबुदित पड़ा एने समय ग्राहक कि उचित जाना हक एने टका उभति ट्रेन्जेक्शन फेल हमें और एकाउंटर टका काट खाले अटोमेटिकली टका एकाउंट सोमाय जदि आपनर टका रिटार्न हुआ ना तेनहले आपुनी अभियोग दिब पारे इयार कारणे आपुनी पेमेंट हिस्ट्री अपशनर रेस डिपोजिटत जाब लागिब इयात आपुनी अभियोग दाखिल करिब लागिब पिसे भूलतो निजर बैंकर डिटेल्स अन्य व्यक्तिक निदिब यू पी आई केनेकै काम करे यू पी आई सेवा लबले आपुनी एटा भार्चुअल पेमेंट एड्रेस तैयार कर लगे इार पिछड़ इक आपुनी बैंक एकाउंटर सहित लिंक कर लगे भार्चुअल पेमेंट एड्रेसरे आपुनार काम चलिबो इार पिछत आपुनार बैंक एकाउंट नम्बर बैंक नाम बा आई एफ एस टी कोड आदि मनत रखार कोनो प्रयोजन नाई पेमेंट करिबोले केवल आपुनी नम्बर हिसाब पेमेंट रिक्वेस्ट प्रसेस कर लगे ये पेमेंट आपुनार बैंक एकाउंटर पड़ा हम यू पी आई लाभ आई एम पी एस तात्क्षणिक फंड ट्रांसफार सहाय जिको एकाउंट फंड ट्रांसफार कर पे इत फंड ट्रांसफार एन ई एफ टीतको कम समय लगे डिजिटल प्लेटफर्म हर कारण छुटर समय तो इक व्यवहार करा जाए एट मोबाइल एप्लिकेशन कईबाटाओ बैंक ट्रेन्जेक्शन करा जाए बैंक जो भार्चुअल पेमेंट एड्रेक्शन व्यवहार है आई एफ एस टी कोड और मोबाइल नम्बर व्यवहार कर धन ट्रांसफार कर पेमेंट अधिकृत कर एम प्रिनर मोबाइल पिन प्रयोजन है बिना इंटरनेट कनेक्शन थका फोन 99 हेज डायल कर सेवार लाभ उठा पार्टी बैंक यू पी आई प्लेटफर्म थे जी मोबाइल ऑपरेटिंग सिस्टम एन एट विंडोज एप्पल हिसाब विकसित कर विद्युत पानी पेमेंट कोनो दुकानक दीबलगिया टका आदि बहुत सुविधाजनक सेवा आए मोबाइल एपेरे अभियोग दाखिल जाए और आज पासवर्ड खबर से मुख्यमंत्री पद तो जनजातिर संरक्षित हम लगे रकिबुल हुसैनर मंतव्य मुख्यमंत्री आसन केन्द्र कर शासक बिजेपिर एकांश मंत्री तथा नेतार मजद शीतल युद्ध अवतारणा हो मजते केन्द्र नेता रकिबुल हुसैने मुख्यमंत्री आसन जनगोष्ठी लोकर संरक्षित हम लगे तात्पर्यपूर्ण मंत्य कर उजनी भ्रमण कर रकिबुल हुसैने शिवसगर विशिष्ट नागरिकर मत विनिमय कर यह मंत्य कर कंग्रेस नेतागे कय शिवसगर उच्च भाष्य कर भ्यनर सम्मुखीन से हिमंत विश्व शर्माई सम्प्रीतर मिलनभूमि शिवसगर सभ्यतार कथा कबसे शिवसगर वे बेहे दुदिन पिछत राष्ट्र आधारशिला क्षतिपूर कर चेस्ा कर शिवसगर सभ्यतार कथा क्या हिमंत निजे सभ्यत कि नजाने एजन जनजात शिक्षक अपमान कर कथबूर शिक्षक समाजे पहरा ना गगो गगोई जनगोषीक अपमान कर कथा राइजे पहरा ना शिक्षक समाजे यार हिमंतर बजेपिक भोट निदे ये मंत्य रकिबुल हुसैनर इफाले कांग्रेसर महाजोटत ए आई डी एफ थकार कारण बीजेपी करा समालोचनार प्रत्युत्तर रकिबुल हुसैने कय कांग्रेसर लगत ए आई डी एफर एतियालैके मित्रता हुआ नाइ बुली कय कांग्रेस नेताजने कय जे ए आई डी एफर लगत बीजेपीरहे मित्रता हैछे आमिनुल इस्लामक लगत लै नगाव जिला परिषद गठन करि नित्य करिसिल बीजेपिये दुबार कय अहोम गण परिषद बीजेपी आरो ए आई डी एफ मिली राज्यसभात प्रार्थित्व दिसिल केबाखनो जिला परिषद तेलोकर मित्रतार बाबे सम्भव हैछिल एतिया बीजेपिये कांग्रेसक समालोचना करे आनते अगपयो शेष मुहूर्त लैके 2016 मित्रता कांग्रेसर सहित करार कथा आसिल बुली कय रकिबुले मंतव्य करार लगते बीपीएफक पुराना मित्र बुली कय रकिबुल हुसैने कय बीजेपिये पिछफालर पुरा चुरी मारिसे बीपीएफक एतिया हाग्रामा महिलारिये जदि बिचारे तेंते मित्रतार क्षेत्रत कांग्रेसे पुनर आग्रह देखुवाबो
অজিত ভূঞাৰ মন্তব্যৰ সৈতে ব্যক্তিগতভাৱে ডিমত আছে ৰকিবুলৰ বদৰুদ্দিন আজমল মুখ্যমন্ত্ৰী হোৱাটো কেতিয়াও সম্ভৱ নহয়। এই কথাবোৰ জনজাতিকৰণ নোহোৱালৈকে চলি থাকিব বুলি কৈ ৰকিবুল হুছেইনে আহোম মৰাণ মটককে ধৰি ছয় জনগোষ্ঠীক জনজাতিকৰণ কৰি অসমৰ মুখ্যমন্ত্ৰীৰ পদত অসমৰ জনজাতিৰ বাবে সংৰক্ষিত হ'ব লাগে বুলি কয়। অৱশ্যে তেনেহ'লে বন্ধুৱে বৰ দুখ পাব বুলি হিমন্ত বিশ্ব শৰ্মাই কটাক্ষ কৰে ৰকিবুল হুছেইনে। তো বন্ধু বান্ধৱীসকল, আজিৰ ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি ছাইডত থকা যিটো বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব, এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰসমূহ পাই থাকিবলৈ। তো বন্ধু বান্ধৱীসকল, আজিলৈ বাই বাই, আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় আই অসম।